Good afternoon, students. Today I am going to teach you the last paragraph, but one of part 3 of Nelson Mandela, page number 22. See the last question of page number 22. But when I slowly saw that not only was I not free, but my brothers and sisters were not free. লাহে লাহে মই এইটো বুজি পাই উঠিলোঁ যে মোৰ ভাই ককাইসকল, বাইক ভনীসকল আৰু মই এই আটাইবোৰ আমি পৰাধীন। অকল ময়ে যে পৰাধীন, অকল সেইটোৱে নহয়। নট অনলি ৱাজ আই নট ফ্ৰী, অকল ময়ে ফ্ৰী নহয়, অকল ময়ে যে পৰাধীন, অকল সেইটোৱে নহয়। মোৰ ভাই ককাই, মোৰ বাইক ভনীয়ে অৰ্থাৎ মোৰ দেশৰ মানুহ সকলোৱে পৰাধীন। এইটো কথা মই লাহে লাহে উপলব্ধি কৰিলোঁ, বুজি পোৱা হ'লোঁ। I saw that it was not just my freedom that was curtailed, but the freedom of everyone who looked like I did. মই আৰু এটা কথা উপলব্ধি কৰিলোঁ যে অকল মোৰে স্বাধীনতা যে কাৰ্টেল কৰা হৈছে, কাৰ্টেল কৰা মানে ছুটি কৰা, কাটি দিয়া, কমাই দিয়া, অকল মোৰে যে স্বাধীনতা কমাই দিয়া হৈছে, অকল সেইটো নহয়, দেশৰ প্ৰত্যেকজন মানুহৰে স্বাধীনতা কি কৰা হৈছে, খৰ্ব কৰা হৈছে, কমাই দিয়া হৈছে। এইটো কথা মই উপলব্ধি কৰিলোঁ, বুজি পোৱা হ'লোঁ। That is when I joined the African National Congress, and that is when the hunger for my own freedom became the greater hunger for the freedom of my people. আৰু সেইকাৰণে মই যেতিয়া আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগ দিলোঁ, তেতিয়া that is when the hunger for my own freedom became the greater hunger for the freedom of my people. আৰু সেইকাৰণে মোৰ স্বাধীনতা প্ৰাপ্তিৰ কাৰণে যিটো মোৰ ভোগ, যিটো মোৰ ভিতৰত তাৰণা, সেই তাৰণা মোৰ আহি গ'ল মোৰ দেশৰ মানুহক স্বাধীনতা আনি দিয়াৰ কাৰণে। যিখিনি প্ৰেৰণা, যিখিনি তাৰণা, যিখিনি ব্যাকুলতা, সেই ব্যাকুলতাটো মোৰ আহি গ'ল। অৰ্থাৎ মোৰ স্বাধীনতা পোৱাৰ লগে লগে মই যাতে মোৰ দেশৰ মানুহৰো স্বাধীনতা পাওঁ, সেই স্বাধীনতা পোৱাৰ কাৰণে যিটো ব্যাকুলতা, সেই ব্যাকুলতা মোৰ আহি গ'ল যেতিয়া মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিলোঁ। It was this desire for the freedom of my people to live their lives with dignity and self-respect. Dignity and self-respect. মোৰ দেশৰ মানুহ যাতে ডিগনিটি এণ্ড ছেল্ফ ৰেচপেক্ট লৈ, অৰ্থাৎ মৰ্যাদা আৰু আত্মসন্মান লৈ যাতে জীয়াই থাকিব পাৰে, তাৰ কাৰণে যিটো স্বাধীনতা তাৰণা, তাৰ কাৰণে যিটো স্বাধীনতা পোৱাৰ যিটো ব্যাকুলতা, সেই ব্যাকুলতাই কি কৰিছিল, ডেট এনিমেটেড মাই লাইফ। আৰু সেইটোৱে মোৰ জীৱনটো সঞ্জীৱিত কৰিছিল, সেইটোৱে মোৰ জীৱনত উদগনি যোগাইছিল। মোৰ দেশৰ মানুহ যাতে ডিগনিটি এণ্ড ছেল্ফ ৰেচপেক্ট লৈ যাতে জীয়াই থাকিব পাৰে, আত্মসন্মান আৰু মৰ্যাদা লৈ যাতে জীয়াই থাকিব পাৰে, সেই চিন্তাটোৱে মোক কি কৰিছিল, মোৰ জীৱন পৰিচালনা কৰিছিল, সঞ্জীৱিত কৰিছিল, এনিমেটেড মাই লাইফ। আৰু তাৰ ফলত কি হ'ল, দ্যাট ট্ৰান্সফৰ্মড এ ফ্ৰাইটেণ্ড য়ং মেন ইনটু এ বল্ড অন। ভয়াতুৰ মানুহ একজনক সাহসী মানুহত পৰিণত কৰি দিলে। অৰ্থাৎ মই যদিও চৰকাৰৰ বিপক্ষে আন্দোলন কৰাটো মোৰ সাহস নাছিল, কিন্তু মোৰ ভিতৰত যেতিয়া মোৰ দেশৰ মানুহৰ মুক্তিৰ কাৰণে যিটো প্ৰেৰণা, যিটো তাৰণা আহি গ'ল, মই সাহসী মানুহত পৰিণত হৈ গ'লোঁ। দ্যাট ড্ৰভ এ ল এভাইডিং এটৰ্নি টু বিকাম এ ক্ৰিমিনেল। আইন মনা হেনা একজনক অপৰাধীত পৰিণত হৈ গ'লোঁ। অৰ্থাৎ আইন মনা ব্যক্তি এজনে যেনিবা আইন নমনা ব্যক্তিত পৰিণত হৈ গ'লোঁ। দ্যাট টাৰ্নড এ ফেমিলি লাভিং হাজবেণ্ড ইনটু এ মেন উইদাউট এ হোম। আৰু ফেমিলিক ভাল পোৱা মানুহ, অৰ্থাৎ গৃহতে থকা মানুহ, মই এতিয়া গৃহহীন হৈ পৰিলোঁ। অৰ্থাৎ দেশৰ মানুহৰ স্বাধীনতাৰ কাৰণে যেতিয়া আন্দোলন কৰিবলগীয়া হ'ল, তেতিয়া তেওঁ ঘৰ এৰিবলগীয়া হ'ল। দ্যাট ফৰ্চড এ লাইফ লাভিং মেন টু লিভ লাইক এ মংক। আৰু জীৱন ভাল পোৱা মানুহ এজন কিহত পৰিণত হৈ গ'ল, মংক, এটা সন্ন্যাসীত পৰিণত হৈ গ'ল। অৰ্থাৎ মই জীৱন ভাল পোৱা মানুহজন মই সন্ন্যাসীত পৰিণত হ'বলগীয়া হ'লোঁ। অৰ্থাৎ ঘৰ দুৱাৰ এৰি মই বেলেগ ঠাইত সন্ন্যাসীৰ নিচিনা যেনিবা জীৱন যাপন কৰিবলৈ বাধ্য হ'লোঁ। যেতিয়া দেশৰ মানুহৰ মুক্তিৰ কাৰণে মই, স্বাধীনতা পোৱাৰ কাৰণে মই আন্দোলন কৰিবলগীয়া হ'ল, তেতিয়া মই যেনিবা
একজন ভয়টোৰ মানুহৰ পৰা সাহসী ডেকাত পৰিণত হ'লোঁ। মই যেনিবা আইন মানা ব্যক্তিৰ পৰা আইন নমানা ব্যক্তি অৰ্থাৎ ক্ৰিমিনেলত মই পৰিণত হৈ গ'লোঁ। দেশৰ চৰকাৰৰ বিৰুদ্ধে আন্দোলন কৰা মানেই যেনিবা ক্ৰিমিনেল অপৰাধী, সেইকাৰণে তেওঁ কথাটো তেনেকৈ কৈছে। আৰু তেওঁ নিজৰ ফেমিলিক এৰি সন্যাসীৰ নিচিনাকৈ জীৱন যাপন কৰিবলগীয়া হ'ল। I'm no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms as I was allowed when I knew my people were not free. যেতিয়া মই মোৰ দেশৰ একজন সাধাৰণ মানুহতকৈ যে মই বেছি গুণৱান আৰু বেছি বলিদান দিয়তা, মই তেনেকুৱা নহয়, কিন্তু মই এইটো কথা বুজি উঠিছিলোঁ যে but I found that I could not even enjoy the poor and limited freedoms. মই মোৰ দেশৰ বাকী মানুহবোৰৰ নিচিনাকৈ ময়ো অতি ন্যূনতম স্বাধীনতাও মই চৰকাৰৰ পৰা পোৱা নাছিলোঁ। সেইটো কথা মই উপলব্ধি কৰিছিলোঁ। ফ্ৰীডম ইজ ইণ্ডিভিজিবল। তেওঁ কৈছে ফ্ৰীডম ইজ ইণ্ডিভিজিবল। ফ্ৰীডমটো হৈছে এনেকুৱা বস্তু যিটো ভাগ কৰিব পৰা নাযাব। কাৰোবাক স্বাধীনতা দিব আৰু কাৰোবাক নিদিব এনেকুৱা হ'ব নোৱাৰে। সকলো মানুহে দেশৰ চৰকাৰৰ পৰা সমান অধিকাৰ পাব লাগে। সেইটো কথা কৈছে ফ্ৰীডম ইজ ইণ্ডিভিজিবল। এইটো ভাগ কৰিব পৰা বস্তু নহয় স্বাধীনতাটো। দি চেঞ্জ অন এনি ওৱান অফ মাই পিপুল ৱাৰ দি চেঞ্জ অন অল অফ দেম। কোনো মানুহৰ ডিঙিত শিকলি লগা মানে অৰ্থাৎ কোনো মানুহ পৰাধীনতাত থকা মানে সেই জাতিৰ সকলো মানুহ যেনিবা পৰাধীন হৈ থাকে। দি চেঞ্জ অন অল মাই পিপুল অল মাই পিপুল ৱাৰ দি চেঞ্জ অন মি। আৰু মোৰ জাতিৰ মোৰ দেশৰ মোৰ সম্প্ৰদায়ৰ সকলো মানুহ পৰাধীনতাত থকা মানে সেইটো চেইন, সেইটো শিকলি, সেইটো পৰাধীনতা ময়ো আছোঁ। অৰ্থাৎ মোৰ দেশৰ মানুহ পৰাধীন হৈ থাকিলে অকল মই সুবিধা ভোগ কৰি থাকিলে নহ'ব, সেইটো স্বাধীনতা পোৱা নহ'ব। মোৰ দেশৰ মানুহ যদি পৰাধীনতাত আছে, অসুবিধাত আছে, তেতিয়াহ'লে ময়ো পৰাধীনতাত আছোঁ, ময়ো অসুবিধাত আছোঁ। নেক্সট পেৰাগ্ৰাফ। I knew that the oppressor must be liberated just as surely as the oppressed. এতিয়া দুটা টাৰ্ম আছে, ভালকৈ বুজি লোৱা। অপ্ৰেছৰ এণ্ড অপ্ৰেছড। অপ্ৰেছড মানে নিৰ্যাতিত, আৰু অপ্ৰেছৰ যিসকলে নিৰ্যাতন কৰে, অৰ্থাৎ এক ধৰণৰ লোক হৈছে নিৰ্যাতনকাৰী, ইয়াতে শ্বেতাংগসকলক কোৱা হৈছে। আৰু অপ্ৰেছড নিৰ্যাতিত যিসকল নিৰ্যাতন ভোগ কৰিবলগীয়া হয় সেইসকল হৈছে দ্য ব্লেকছ, নিগ্ৰ মানুহসকল। তেওঁ কৈছে আই নিউ দেট দ্য অপ্ৰেছৰ মাষ্ট বি লিবাৰেটেড জাষ্ট এজ চিয়ৰলি এজ দি অপ্ৰেছড। তেওঁ কৈছে নিৰ্যাতিত হোৱা মানুহ আৰু নিৰ্যাতনকাৰী এই উভয় দলেই কি হ'ব লাগিব? মুক্ত হ'ব লাগিব। এই দুটা দলেই যেনিবা পৰাধীন হৈ আছে, দুটা দলতকৈ কি কৰিব লাগিব? মুক্ত কৰিব লাগিব। A man who takes away another man's freedom is a prisoner of hatred. He is locked behind the bars of prejudice and narrow-mindedness. তেওঁ কৈছে, নেলছন মেণ্ডেলা বৰ ধুনীয়াকৈ কৈছে, a man who takes away another man's freedom, যিজন মানুহে বেলেগ মানুহৰ স্বাধীনতা কাঢ়ি লৈছে, তেওঁ হৈছে হিংসাৰ কয়েদীত বন্দী হৈ থকা কয়েদী, হিংসাৰ বন্দীশালত। তেওঁ বেলেগক হিংসা কৰে কাৰণে বেলেগৰ স্বাধীনতাটো কাঢ়ি লৈছে, গতিকে তেওঁ স্বাধীন নহয় আচলতে। তেওঁ এটা হিংসাৰ তৈয়াৰী এটা জেলত তেওঁ আবদ্ধ হৈ আছে। হি ইজ লকড বিহাইণ্ড দি বাৰ্ছ অফ প্ৰিজুডিছ এণ্ড নেৰ'-মাইণ্ডেডনেছ। প্ৰিজুডিছ কুসংস্কাৰ, নেৰ'-মাইণ্ডেডনেছ সংকীৰ্ণতা। তেওঁ সংকীৰ্ণতা আৰু কুসংস্কাৰৰ যিটো জেল আছে, কুসংস্কাৰৰ যিটো প্ৰাচীৰ আছে, সেই প্ৰাচীৰত তেওঁ বন্দী হৈ আছে। I am not truly free if I am taking away someone else's freedom. যদি মই বেলেগৰ স্বাধীনতা কাঢ়ি লৈছোঁ তেতিয়াহ'লে ময়ো প্ৰকৃতভাৱে স্বাধীন নহয়। তেওঁ কৈছে I am not truly free if I am taking away someone else's freedom. বেলেগ মানুহৰ যদি স্বাধীনতা মই কাঢ়ি লৈছোঁ কিন্তু তেতিয়াহ'লে মই আচল স্বাধীন নহয়। Just as surely as I am not free when my freedom is taken from me. যেনেকৈ মোৰ স্বাধীনতা যদি কোনোবাই কাঢ়ি লৈছে, জাষ্ট এজ চিয়ৰলি এজ আই এম নট ফ্ৰী ৱেন মাই ফ্ৰীডম ইজ টেকেন ফ্ৰম মি। মোৰ স্বাধীনতা যদি মোৰ পৰা কোনোবাই কাঢ়ি লৈছে, মই যেনেকুৱা ফ্ৰী নহয়, ঠিক তেনেকুৱা সেইজন মানুহক ফ্ৰী নহয়, সেইজন মানুহ স্বাধীন নহয় যিয়ে বেলেগ মানুহৰ স্বাধীনতা কাঢ়ি লৈছে। দি অপ্ৰেছড এণ্ড দি অপ্ৰেছৰ এলাইক আৰ ৰফড অফ দেয়াৰ হিউমেনিটি। নেলছন মেণ্ডেলাই কৈছে অত্যাচাৰী আৰু অত্যাচাৰিত এই দুটা দল মানৱতাৰ পৰা পৰাধীন হৈ আছে, মানৱতা বঞ্চিত হৈ আছে। এই দুটা দলৰে মাজত মানৱতা নাই। অপ্ৰেছড যিসকল নিৰ্যাতিত,
তেওঁলোকৰ পৰা মানৱতা কাঢ়ি লৈছে। কোনে কাঢ়ি লৈছে? দ্য অপ্ৰেছৰ্ছ, নিৰ্যাতনকাৰীসকলে। আৰু নিৰ্যাতনকাৰীসকলে বেলেগৰ পৰা স্বাধীনতা বা মানৱতা কাঢ়ি লোৱাৰ জৰিয়তে তেওঁলোকৰ নিজৰ মানৱতা হেৰাইছে। গতিকে দুয়োটা দলেই বন্দী হৈ আছে। নেলছন মেণ্ডেলাৰ মতে এই দুয়োটা দলকে বন্দীশালৰ পৰা মুক্ত কৰিব লাগিব। নেলছন মেণ্ডেলাৰ মতে অপ্ৰেছৰ যিসকল অত্যাচাৰী তেওঁলোকে হিংসাৰ যিটো প্ৰাচীৰ, সেই প্ৰাচীৰৰ দ্বাৰা নিৰ্মিত জেলত বন্দী হৈ আছে। আৰু যিসকল অত্যাচাৰিত অপ্ৰেছড তেওঁলোকৰ পৰা যিটো স্বাধীনতা কাঢ়ি লৈছে অত্যাচাৰকাৰীসকলে, তেওঁলোককো মানৱতাৰ পৰা বা স্বাধীনতাৰ পৰা বঞ্চিত কৰিছে। গতিকে দুয়োটা দলেই যেনিবা বন্দী হৈ আছে আৰু তেওঁ কৈছে দুয়োটা দলকে এই বন্দীশালৰ পৰা মুক্ত কৰিব লাগিব। অপ্ৰেছাৰক বুজাই দিব লাগিব যে মানৱতা কি, আৰু এই মানৱতা তেওঁলোকক বুজাই দি অপ্ৰেছড যিসকল অত্যাচাৰিত হৈছে তেওঁলোকক এই মানৱতা বা এই স্বাধীনতা দিব লাগিব। এইটোৱে আছিল নেলছন মেণ্ডেলাৰ মূল লক্ষ্য। So this is the end of today's class and lesson. নেলছন মেণ্ডেলাৰ যিটো লেচন আৰু সেইটো ইমানতেই অন্ত পৰিলে। আমি পিছত কুৱেশ্যনবোৰ চাম। ইয়াতে প্ৰশ্ন আছে, what twin obligations does Mandela mention? নেলছন মেণ্ডেলাই কি দুতৰপীয়া কৰ্তব্যৰ কথা কৈছে? আমি জানো ফেমিলিৰ প্ৰতি এক ধৰণৰ কৰ্তব্য আমি কৰি আহিছোঁ। ফেমিলিৰ প্ৰতি, ফেমিলিৰ যিটো মা দেউতা আছে বা ভৈনীয়েক আছে, ল'ৰা ছোৱালী আছে, তেওঁলোকৰ প্ৰতি যিটো কৰ্তব্য, আৰু দেশৰ প্ৰতি, সমাজৰ প্ৰতি, সমাজৰ মানুহৰ প্ৰতি যিটো কৰ্তব্য, এই দুই ধৰণৰ কৰ্তব্যৰ কথা তেওঁ কৈছে। What did being free mean to Mandela as a boy, as a student? How does he contrast these transitory freedoms with the basic and honorable freedoms? পিছৰ প্ৰশ্নটো আছে, Does Mandela think the oppressor is free? Why and why not? আমিতো এইমাত্ৰ কৈলোঁ যে অপ্ৰেছৰো ফ্ৰী নহয়, অপ্ৰেছৰো হিংসা প্ৰাচীৰত বন্দী হৈ আছে। গতিকে তেওঁকো মুক্ত কৰাৰ কথা কৈছে। আমি পিছত আৰু একদিন কুৱেশ্যনছ আনচাৰ্ছবোৰ ডিছকাছ কৰিম। আজিৰ লেচন ইমানতে সামৰিছোঁ। থেংক ইউ।